হাই ভিউয়ার্স আকৌ আহিছোঁ আপোনালোকৰ মাজলৈ আপোনালোকে জানে প্ৰতি সপ্তাহৰ শনিবাৰে আমাৰ ভিডিঅ' আপলোড হয় তো এবাৰো আমি ব্যতিক্ৰমী নকৰি দেখুৱাবলৈ গৈছোঁ আমাৰ ষ্টক তো আজি আপোনালোকক দেখুৱাম বাজাজৰ বঢ়িয়া বঢ়িয়া ষ্টক আছে NSৰ মজা মজা ষ্টক আছে স্কুটি পেপ এখন আছে একদম কম দামত তো ভিডিঅ'টো ষ্টাৰ্টিঙৰ পৰা লাষ্টলৈকে চাব স্কিপ কৰি নাচাব কাৰণ আমাৰ ওচৰত এনি টাইম অফাৰৰ বাইক আহি থাকে তো আপোনালোকে চিন্তা কৰিব লগা নাই Yahoo Motorsত যদি গাড়ী ল'ম বুলি ভাবিছে আহিব পাৰে Yahoo Motorsলৈকে কাৰণ Yahoo Motorse আপোনালোকক দি আছে 3 মাহৰ ইঞ্জিন ৱাৰেণ্টি এনেকুৱা ধৰণৰ যিকিনো আপোনাৰ প্ৰব্লেম হ'ল ইঞ্জিনৰ আপোনালোকে জাষ্ট আহি কিনে Yahoo Motorsত জমা দিলে হ'ল 1 টকা আপোনালোকৰ পৰা চাৰ্জ কৰা নহয় ফ্ৰী অফ কষ্ট আমি আমাৰ ফালৰ পৰা বনাই দিম তো হেতু ক্ষেত্ৰত আপোনালোকে টেনচন ল'বলগীয়া একো নাই আপোনালোকে একদম মানে কোনো হেডেক নোলোৱাকৈ Yahoo Motorsত আহিব পাৰে Yahoo Motorsে বৰ্তমান স্কিমো চলি আছে আপোনালোকে যদি ল'ম বুলি ভাবে আমাৰ ফালৰ পৰা দুটা হেলমেট আমি প্ৰভাইড কৰি আছোঁ যেহেতু ট্ৰাফিক ৰুল আছে দুটা হেলমেট নোহোৱাকৈ ফাইন লগায় তো সেইটো কাৰণে আমি ভাবিছোঁ যাতে আমি আমাৰ কাষ্টমাৰখিনিক কিবা এটা সহায় কৰোঁ তো বৰ বেছি টেনচন নলয় আহি যাওক Yahoo Motorsলৈ যদি ফাইনেন্সত ল'ম বুলি ভাবিছে আপোনালোকে লগতে মই এইটো কথা কৈ দিছোঁ আপোনালোকৰ ডকুমেণ্টখিনি লৈ আনিব আধাৰ কাৰ্ড বেংক পাছবুক ATM কাৰ্ড এইখিনি লৈ ল'লে আপোনালোকৰ ফাইনেন্স হৈ যাব মিনিমাম বয়স হৈছে 18 বছৰ মেক্সিমাম 60 ইয়াৰ্ছ ইয়াৰে ভিতৰত হ'লে আপোনালোকে টেনচন ল'ব নালাগে তো আহক আজি আপোনালোকক ষ্টক দেখুৱা বহুত বেছি কথা নকয় ষ্টক দেখুৱা তো আজি আপোনালোকে দেখাবলৈ গৈছে চাই ল'ব পাৰে বাজাজৰ ষ্টক এটা বাজাজৰ লাইনআপ ৰাখিছোঁ ষ্টাৰ্ট কৰিবলৈ গৈছোঁ P150 লাষ্ট টাইম এখন P150 ৰেড কালাৰ দিছিলোঁ ধুমুহা আহিছিলে তো এবাৰ আমি দেখাইছোঁ ব্লেক কালাৰৰ P150 2023 মডেল হয় এখানে আমি প্রাইস দেখিছো 58000 only 58000 2023 মডেল P150 দেরি নকৰিব ইমিডিয়েট আহক Yahoo Motorsলৈ নেক্সট আৰু এখন দেখাইছো FQ সিরিজৰ P150 চাইলক FQ 2083 একদম ইমিডিয়েট আহিব কিন্তু নহলে গাড়ীবিলাক নাথাকিব যদি লম বুলি ভাবিছে দৌৰি আহক ইমিডিয়েট আহক প্রাইস দেখিছো মাত্ৰ 65000 only নাম্বাৰ দেখা দিয়া AS01 FQ 2083 ব্র্যান্ড নিউ বাইক below 60% দিয়েছো 2023 বাইক 24 বাইক below 50-60% দিয়েছো এনেকুৱা নহয় যে 10 বছৰৰ পুৰণা গাড়ী 50% দিয়েছো তো নেক্সট আৰু এখন আছে FL সিরিজৰ P150 আৰু এখন আমি প্রাইস দেখিছো 60000 only 60000 টকা P150 2023 মডেল হ'ব নেক্সট আৰু এখন দেখাইছো 2023 মডেল P150 2023 P150 চাইলে পৰে ভাল লুকছৰ আছে প্রাইস দেখিছো only 57000 only number চাইলক AS15W3534 2023 মডেল দেৰি নকৰিব ইমিডিয়েট আহক Yahoo Motorsলৈ একদম নেক্সট টু শোরুম কন্ডিশনৰ পালসার 125 E20 মডেল হয় একদম শোরুমৰ লগত কম্পেয়াৰ কৰিব পৰা বাইক হয় নাম্বাৰ কৈ দিছো AS01 FS 6440 আৰু এখনে নাম্বাৰ দাম ৰাখিছো আমি only 77000 ৰ ব্ৰেন্ড নিউ কন্ডিশনৰ E20 পালসার 125 যদি পালসার লম বুলি ভাবিছে স্পেশালি মই ধুবুৰী মানকাছাৰ বৰপেটা পাৰ্টিক কৈ আছো ইমিডিয়েট আহক কাৰণ এভেইলেবল বাইক আছে এভেইলেবল পালসার আছে দেৰি নকৰিব নেক্সট এখন দেখাইছো পালসার 125 E20 মজা লুকছৰ আছে প্রাইস দেখিছো only 65000 65000 টকা E20 পালসার 125 একদম দৌৰিয়া হওক দেৰি নকৰিব নেক্সট আপোনাক দেখাইছো আৰু এখন পালসার 125 ML08K3406 2024 মডেল বাইক হয় মজা লুকছৰ আছে প্রাইস দেখিছো only 60000 টকা দিম 24 চনৰ বাইক হয় চাইলক ML08K3406 একদম জলদি আহিব নহলে কিন্তু গাড়ী নাপাব পিছত আমাক দুখ নিদিব কৈ দিছো দেৰি নকৰিব জলদি আহক নেক্সট দেখাইছো পালসার 125 2021 মডেল BS6 মডেল মজা লুকছৰ আছে A1 লুকছৰ আছে প্রাইস দেখিছো 55000 55000 টকা গাড়ী নাম্বাৰ কৰিছো AS18J 2016 ইমিডিয়েট আহক Yahoo Motorsলৈ তো নেক্সট আৰু এখন দেখাইছো 2023 মডেল পালসার 125 ফৰ ভাৰমান আছে যিমান লাগে সিমান পাব কিন্তু লিমিটেড পিৰিয়ডৰ কাৰণে পাব কাৰণ আমি দিছো মিনিমাম প্ৰাইজত এভেইলেবল কালেকশন দেখাইছো 2023 মডেল পালসার নাম্বাৰ কৰিছো AS13R2080 দাম ৰাখিছো 67000 only 67000 পানীৰ দামত দি আছো দৌৰি আহক লৈ যাক 23 মডেল বাইক 23 মডেল 2000 আকৌ নেক্সট এখন দেখাইছো পালসার 125 ভাল লুকছৰ আছে নিয়ন মডেল মিনিমাম প্ৰাইস দিম only 50000 50000 টকা 50000 দি আছো 50000 টকা নেক্সট আৰু এখন দেখাইছো 2023 মডেল পালসার 125 নেক্সট টু শোরুম কন্ডিশন হৈছে এখনো দেৰি নকৰিব যদি কোনবা লম বুলি ভাবিছে পালসার 125 দৌৰি আহক
গাড়ী নাম্বাৰ কৰিছোঁ S25B 9342 দাম ৰাখিছোঁ 77,000 23ৰ বাইক হয় ভাবি লওক যদি ল'ম বুলি ভাবিছে একদম শ্বৰুমৰ দৰে কণ্ডিশ্যনত আছে দেৰি নকৰিবা জলদি আহক Yahoo মটৰছলৈ গ্ৰেন Yahoo মটৰছলৈ যদি আপোনালোকক ভাল গাড়ী লাগে গ্ৰেন মটৰ Yahoo মটৰছলৈকে আহক লগতে কৰিছোঁ আমাৰ গাড়ী গেৰেণ্টিড গাড়ী হয় 3 মাহৰ ইঞ্জিন ৱাৰেণ্টি পাব যদি যিকোনো ইঞ্জিনৰ প্ৰব্লেম হয় আহক আৰু গাড়ীখন আমাক দি দিয়ক আপোনালোকৰ পৰা 10 টকা 1 টকাও চাৰ্জ কৰা নহয় ফ্ৰী অফ কষ্ট গাড়ী বনাই দিম ফ্ৰী অফ কষ্ট নেক্সট আপোনালোক দেখাইছোঁ আৰু এখন Pulsar 125 চাই ল'ব পাৰে Pulsar 125 গাড়ী নাম্বাৰ কৰিছোঁ 19T24969 আৰু এইখন আমি প্ৰাইচ দেখিছোঁ 78,000 নেক্সট টু শ্বৰুম কণ্ডিশ্যন হৈছে Pulsar 125 তো এইবাৰ আপোনালোক দেখাইছোঁ এখন 2020-23 মডেল N160 2020-23 মডেল N160 প্ৰাইচ দেখিছোঁ 92,000 অনলি নেক্সট এখন দেখাইছোঁ FP সিৰিজৰ FP7284 টিপ টপ কণ্ডিশ্যনৰ N150 আৰু এইখনে আমি প্ৰাইচ দেখিছোঁ অনলি 88,000 অনলি নেক্সট আৰু এখন দেখাইছোঁ 2020-23 মডেল N160 চাই ল'ব পাৰে এইখন ভাল লুকছত আছে প্ৰাইচ দেখিছোঁ অনলি 85,000 2023 মডেল 85,000 মিনিমাম প্ৰাইচ নেক্সট দেখাইছোঁ 2020-22 মডেল N160 16J7610 প্ৰাইচ দেখিছোঁ 88,000 তো এইবাৰ আপোনালোকে দেখাইছোঁ এখন ধুনীয়া কণ্ডিশ্যন টিপ টপ কণ্ডিশ্যন R310 চাই ল'ব পাৰে জিলিকি আছে 2023 মডেলৰ কিলোমিটাৰ চলিছে অনলি 10,000 কিলোমিটাৰ ৰানিং মিনিমাম প্ৰাইজত দি আছোঁ 1,55,000 একদম নেক্সট টু শ্বৰুম কণ্ডিশ্যনৰ R310 চাই ল'ব পাৰে R310 একদম জিলিকি আছে 2020-23 মডেল যদি কোনোবাই ল'ম বুলি ভাবি আছে ইমিডিয়েট আহক নহ'লে পিছলৈকে নাপাব তো এইবাৰ আপোনালোকে দেখাইছোঁ এখন ছুপাৰ স্প্লেণ্ডাৰ চাই ল'ব পাৰে চাইনিং কৰি আছে একদম জিলিকি আছে গ্ৰে কালাৰৰ বাইক হয় আৰু এইটো মডেলৰ ছুপাৰ স্প্লেণ্ডাৰক বেষ্ট ছুপাৰ স্প্লেণ্ডাৰ বুলি কোৱা হয় কাৰণ এইটো টাইমৰ যিকেইখন ছুপাৰ স্প্লেণ্ডাৰ আছিলে সেইকেইখনৰ বেমাৰ একদম লিমিটেড বেমাৰ হয় একদম মিনিমাম বেমাৰ হয় আৰু এইখনৰ প্ৰাইচ দেখিছোঁ অনলি 32,000 32,000 টকাত একদম জিলিকি দেখা এখন ছুপাৰ স্প্লেণ্ডাৰ যদি কোনোবাই ল'ম বুলি ভাবি আছে ছুপাৰ স্প্লেণ্ডাৰ ৰেপিড' ছুইগি এনেকুৱা ধৰণৰ কাম কৰিম বুলি ভাবি আছে আহিব পাৰে 32,000 টকাত টিপ টপ কণ্ডিশ্যনৰ ছুপাৰ স্প্লেণ্ডাৰ বৰ্তমান আমাৰ ওচৰত এভেইলেবল আছে দেখাবলৈ গৈ আছে এটা সৰু লাইন আপ ৰাইডাৰৰ আৰু এনেকুৱা নহয় যে ৰাইডাৰ এইকেইখনে আছে আৰু বহুতো ৰাইডাৰ আছে ষ্টাৰ্ট কৰিবলৈ গৈ আছোঁ 2020-23 মডেল ৰাইডাৰ প্ৰাইচ দেখিছোঁ 72,000 নেক্সট এখন দেখাইছোঁ আৰু এখন টিপ টপ কণ্ডিশ্যন ৰাইডাৰ চাই ল'ব পাৰে 31B 4822 আৰু এইখন একদম মিনিমাম প্ৰাইজত দিম অনলি 58,000 ৰাইডাৰ পাই আছে দেৰি নকৰিব ইমিডিয়েট আহক Yahoo মটৰছলৈ নেক্সট আৰু এখন দেখাইছোঁ ৰাইডাৰ চাই ল'ব পাৰে AS02AL 2997 2020-23 মডেল হয় প্ৰাইচ দেখিছোঁ অনলি 73,000 নেক্সট দেখাইছোঁ 2020-24 মডেল ৰাইডাৰ E20 মডেল AS346911 আৰু এইখন আমি প্ৰাইচ দেখিছোঁ 74,000 2024 মডেল ভাবি লওক 2020-24 মডেল লেটেষ্ট মডেল হয় নেক্সট আপোনালোকক দেখাইছোঁ আৰু এখন 2023 মডেলৰ ৰাইডাৰ AS02AL 6572 বঢ়িয়া লুকছত আছে প্ৰাইচ দেখিছোঁ 70,000 অনলি তো এইবাৰ আপোনালোক দেখাবলৈ গৈছোঁ মিনিমাম প্ৰাইজৰ স্কুটি পেপ যদি কোনোবাই শিকিম বুলি ভাবি আছে ইমিডিয়েট আহক আৰু লৈ যাওক মাত্ৰ 11,000 টকা চাই ল'ব পাৰে আপোনালোকে এই চাবি দিছোঁ আনকি ষ্টেইনৰো চাউণ্ড ওলাই আছে এটা চেল্ফতে ষ্টাৰ্ট লয় চাই ল'ব পাৰে ওৱান চেল্ফত ষ্টাৰ্ট বাইক একদম মিনিমাম প্ৰাইজত দৌৰি আহক Yahoo মটৰছলৈ আৰু কিলোমিটাৰ চলিছে মাত্ৰ 7,500 7,500 কিলোমিটাৰ ৰানিং বাইক 11,000ত বঢ়িয়া অফাৰ আছে আহক Yahoo মটৰছলৈ তো এইবাৰ আপোনালোকে দেখাইছোঁ এখন ধুনীয়া কণ্ডিশ্যনৰ BS6 মডেল ছুপাৰ স্প্লেণ্ডাৰ আৰু এইখনে আমি প্ৰাইচ দেখিছোঁ অনলি 43,000 অনলি নম্বৰ প্লেটটো দেখাই দিয়ে যাতে কাষ্টমাৰ কনফিউজ নহয় চাই লওক নম্বৰ প্লেট AS01ES 7683 ইমিডিয়েট আহক Yahoo মটৰছলৈ তো এইবাৰ দেখাইছোঁ 2020-23 নৱেম্বৰৰ এখন কিৱে চাই ল'ব পাৰে কিৱে SR 125 আৰু এইখন আমি দি আছোঁ প্ৰাইচ 60% ডিছকাউণ্টত এইখন আমি দাম ৰাখিছোঁ অনলি 75,000 দেৰি নকৰিব ইমিডিয়েট আহক Yahoo মটৰছলৈ আৰু এইখন বাইকৰ নতুনৰ প্ৰাইচ হৈছে প্ৰায় 1,60,000 টকা 2023 নৱেম্বৰৰ লাষ্টৰ বাইক হয় ইমিডিয়েট আহক Yahoo মটৰছলৈ আৰু লৈ যাওক মিনিমাম প্ৰাইজত পাই থকা বাইকখন তো এইবাৰ আপোনালোক দেখাবলৈ গৈ আছে এখন USD চকাৰৰ NSৰ লাইন আপ এনেকুৱা নহয় যে এইখিনি আছে যিমান দেখিছে তাৰে আৰু 3 গুণ বা 4 গুণ আছে তো ষ্টাৰ্ট কৰিবলৈ গৈ আছোঁ USD চকাৰৰ NS 160 আৰু 200ৰ পৰা তো 2020-23 মডেল ফাৰ্ষ্ট বাইকখন দেখাবলৈ গৈছোঁ ব্লেক কালাৰৰ NS
160 মজা লুকছৰ আছে চাই ল'ব পাৰে USD চকৰ হয় যেহেতু প্ৰাইস দেখিছো অনলি 1,10,000 1,10,000 টকাত একদম ঝিলিকি আছে NS160 মজা লুকছৰ নেক্সট আৰু এখন দেখাইছো 2023 আগষ্টৰ মাহৰ NS160 নেক্সট শোরুম কন্ডিশন হৈছে প্রাইস দেখিছো 1,12,000 1,12,000 টাকা নেক্সট আপনারা দেখাইছো এখন UG মডেল NS160 চাইলে পরে UG মডেল 2024 মডেল NS160 A1 লুকছৰ আছে প্রাইস দেখিছো 1,22,000 1,22,000 টাকা 2024 মডেল চাইলে পরে UG মডেল নিউ মডেল মিটার আছে ফুল ডিসপ্লে দেরি নকৰিব ইমিডিয়েট আহক ইয়াহু মোটর চলে নেক্সট আপনারা দেখাইছো আৰু এখন 2023 মডেল NS160 হোয়াইট কালারত মজা লুকছৰ আছে প্রাইস দেখিছো 1,13,000 1,13,000 টাকা নেক্সট আৰু এখন দেখাইছো 2023 মডেল USD চকাৰৰ NS160 প্রাইস দেখিছো 1,10,000 1,10,000 টাকা এইবাৰ আপনারা দেখাইছো এখন NS200 USD চকাৰত NS200 আগৰ এখন 160 দেখাইছিল এখন দেখাইছো 200 প্রাইস দেখিছো 1,22,000 অনলি 1,22,000 চাই লব নতুন বাইক হয় শোরুমৰ লগত কম্পেয়াৰ কৰিব পৰা বাইক হয় এইবাৰ আপনারা দেখাইছো আৰু এখন NS160 2023 মে মাহৰ হয় নাম্বাৰ দেখাইছো S25W075 আৰু এখন আমি প্রাইস দেখিছো 1,10,000 অনলি 1,10,000 টাকা নেক্সট এখন দেখাইছো 2023 সেপ্টেম্বৰৰ NS160 মজা লুকছৰ আছে এখনো হোয়াইট কালার হয় প্রাইস দেখিছো 1,13,000 নেক্সট আপনারা দেখাইছো আৰু এখন NS160 USD চকাৰৰ হয় 2023 অক্টোবৰৰ বাইক হয় প্রাইস দেখিছো 1,15,000 নেক্সট আৰু এখন দেখাইছো NS160 চাই ল'ব পাৰে ভাল লুকছৰ আছে 2023 নৱেম্বৰৰ লাষ্টৰ পিনৰ হয় প্রাইস দেখিছো 1,12,000 নেক্সট এখন দেখাইছো USD চকাৰৰ চাই ল'ব পাৰে UG মডেল হয় নিউ মডেল মিটাৰ হয় প্রাইস দেখিছো 1,23,000 একদম মিন্ট কন্ডিশন আছে তো এবার আপনারা দেখাইছো এখন 2023 মডেল UG মডেলৰ NS160 নাম্বার করেছে S04AG 6857 নো নেক্সট টু শোরুম কন্ডিশন আছে প্রাইস দেখিছো 1,22,000 একদম শোরুম কন্ডিশনের বাইক 1 লাখ মিনিমাম প্রাইস আছে দৌড়ি হোক ইমিডিয়েট হোক তো এইবাৰ দেখাইছো আপোনালোকক NS160 এখন চাই ল'ব পাৰে গ্ৰে কালাৰৰ কালাৰ ভেৰিয়েণ্টটো আপোনালোকে পাইছে বহুতকেইটা আৰু এটা ৰেড কালাৰ ভেৰিয়েণ্টৰ আছে সেইটো আমাৰ ওচৰত এভেইলেবল আছে জেগাৰ অভাৱৰ কাৰণে আমি ওলাব পৰা নাই এইটো গ্ৰে কালাৰৰ হয় 2024 মডেল হয় প্রাইস দেখিছো 1,20,000 1,20,000 টাকাত USD চকাৰৰ NS160 চাই ল'ব পাৰে টায়াৰৰ গ্ৰিপ চাই ল'ব পাৰে একদম ব্ৰেণ্ড নিউ কন্ডিশন আছে গোটেইকেইখন অলমোষ্ট টায়াৰৰ গ্ৰিপ পাব চাই ল'ব পাৰে টায়াৰৰ গ্ৰিপ পৰ্যন্ত ছিঙা নাই সব নতুন বাইক হয় এইবিলাক সব নতুন বাইক অলমোষ্ট গোটেইখন নতুন বাইক হয় তো এবার দেখাইছো এখন কম বাজেটত পালসার 125 চাই ল'ব পাৰে BS6 মডেল হয় পানীৰ দামত দিম BS6 মডেল নিউ মডেল হয় প্রাইস দেখিছো অনলি 46,000 অনলি 46,000 অনলি ইমিডিয়েট আহক ইয়াহু মোটর চলে লৈ যাক আপোনালোকৰ মন পছন্দ বাইকখন তো এবার দেখাইছো এখন জাভা চাই ল'ব পাৰে জাভা ক্লাসিক লিজেন্ড 42 ভাল লুকছৰ আছে 2022 জুলাইৰ হয় প্রাইস দেখিছো 95,000 নেক্সট এখন দেখাইছো লগতে আৰু এখন আছে জাভা 2023 মাৰ্চৰ হয় একদম মিন্ট কন্ডিশন আছে নেক্সট টু শোরুম কন্ডিশন আছে প্রাইস দেখিছো 1,10,000 1,10,000 একদম মজা কন্ডিশন আছে নেক্সট আৰু এখন দেখাইছো জাভা 42 ৰেড কালাৰত হয় বঢ়িয়া লুকছৰ আছে এইখনো প্রাইস দেখিছো 88,000 অনলি নেক্সট আপোনালোক দেখাইছো আৰু এখন ব্লু কালাৰৰ জাভা এইখনো বহুত ধুনীয়া কন্ডিশন আছে বহুত ধুনীয়া লুকছৰ আছে আৰু এইখন আমি প্রাইস দেখিছো অনলি 85,000 অনলি তো এবার দেখাইছো এখন Yezdi স্ক্রেমলার ABS মডেল হয় বহুত ধুনীয়া কন্ডিশন আছে প্রাইস দেখিছো 1,15,000 নেক্সট দেখাইছো Yezdi Roadster FD সিরিজৰ আৰু এখন আমি প্রাইস দেখিছো 1,15,000 নেক্সট আৰু এখন আছে Yezdi Roadster 2022 মডেল প্রাইস দেখিছো 1,15,000 নেক্সট দেখাইছো আপোনালোকক এখন এক্সপালস চাই ল'ব পাৰে এক্সপালস P এখন এক্সপালস T আৰু এখন আমি প্রাইস দেখিছো 60,000 অনলি নেক্সট আপোনাক দেখাইছো এখন এক্সপালস চাই ল'ব পাৰে ভাল লুকছৰ আছে আৰু এখন আমি 2022 মডেল হয় প্রাইস দেখিছো 92,000 অনলি নেক্সট দেখাইছো 2022 মডেল আৰু এখন এক্সপালস আৰু এখন আমি প্রাইস দেখিছো 90,000 অনলি নেক্সট আৰু এখন দেখাইছো এক্সপালস FE 6816 আৰু এখন আমি প্রাইস দেখিছো 85,000
নেক্সট এখন দেখাইছোঁ আপোনালোকক আৰু এক্সপালছ FE সিৰিজৰ বহুত ভাল লুকছৰ আছে এইখনো প্ৰাইস দেখিছোঁ 96,000 অনলি নেক্সট দেখাইছোঁ আৰু এখন 2022 মডেল এক্সপালছ আৰু এইখন আমি প্ৰাইস দেখিছোঁ 89,000 অনলি এবাৰ দেখাইছোঁ আপোনালোকক এখন MT-15 চাইলে 2023 মডেল প্ৰাইস দেখিছোঁ 1,29,000 নেক্সট এখন দেখাইছোঁ 2021 মডেল MT-15 মজা লুকছৰ আছে ব্ল্যাক কালাৰ এডিশনটো হয় বহুতে বিচাৰে ব্ল্যাক এডিশন প্ৰাইস দেখিছোঁ 1,15,000 নেক্সট এখন দেখাইছোঁ MT-15 2022 লাষ্টৰ বাইক হয় চাই ল'ব পাৰে নিউ মডেল চকাৰটো হয় প্ৰাইস দেখিছোঁ 1,28,000 নেক্সট দেখাইছোঁ আৰু এখন FE সিৰিজৰ 2023 মডেল MT-15 মজা লুকছৰ আছে প্ৰাইস দেখিছোঁ 1,26,000 নেক্সট আপোনালোকে দেখাইছোঁ আৰু এখন 2021 মডেল MT-15 ভাল লুকছৰ আছে প্ৰাইস দেখিছোঁ 1,12,000 নেক্সট আপোনালোকে দেখাইছোঁ আৰু এখন MT-15 2023 মডেল ব্ল্যাক এডিশন প্ৰাইস দেখিছোঁ 1,30,000 নেক্সট আপোনালোকে দেখাইছোঁ আৰু এখন MT-15 2023 মডেল প্ৰাইস দেখিছোঁ 1,30,000 নেক্সট আপোনালোকে দেখাবলৈ গৈ আছোঁ এখন R15 ভাৰ্জন 3 চাই ল'ব পাৰে ভাৰ্জন 3 2020 মডেল হয় ABS মডেল হয় মজা লুকছৰ আছে ভয়ংকৰ লুকছৰ আছে প্ৰাইস দেখিছোঁ 95,000 অনলি নেক্সট আপোনালোকে দেখাইছোঁ FH 8630 2022 নৱেম্বৰৰ R15 ভাৰ্জন 4 আৰু এইখন আমি প্ৰাইস দেখিছোঁ 1,25,000 নেক্সট দেখাইছোঁ আপোনালোকক হান্টাৰ এখন 2023 অক্টোবৰৰ ভাল লুকছৰ আছে প্ৰাইস দেখিছোঁ 1,40,000 নেক্সট এখন দেখাইছোঁ একদম ৰিসেন্ট কালাৰ চাই ল'ব পাৰে এইটো ৰিসেন্ট মডেল আহিছে কালাৰটো আহিছে হান্টাৰ E20 মডেল 2024 মডেল প্ৰাইস দেখিছোঁ 1,60,000 নেক্সট এখন দেখাইছোঁ 2024 মডেলৰ আৰু এখন হান্টাৰ প্ৰাইস দেখিছোঁ 1,40,000 2024 মডেল হান্টাৰ দেৰি নকৰিব নেক্সট আপোনাৰ দেখাইছোঁ 2022 মডেল ক্লাছিক 350 2022 মডেল ক্লাছিক 350 মজা লুকছৰ আছে প্ৰাইস দেখিছোঁ 1,55,000 নেক্সট আপোনাৰ দেখাইছোঁ এখন ক্লাছিক চাই ল'ব পাৰে ক্লাছিক 500 BS4 মডেল হয় 500 cc বাইক হয় মজা লুকছৰ আছে মিনিমাম প্ৰাইসত দি আছে অনলি 62,000 500 ক্লাছিক নেক্সট আপোনাৰ দেখাইছোঁ আৰু এখন মেটিঅ 350 চাই ল'ব পাৰে বঢ়িয়া কণ্ডিশ্যন আছে 2020 নৱেম্বৰ বাইক হয় ভাল লুকছৰ আছে প্ৰাইস দেখিছোঁ 1,50,000 1,50,000 টকা এখন 2023 মডেল চাই ল'ব ডিউক 250 আৰু এইখন আমি প্ৰাইস দেখিছোঁ 2 লাখ रुपीस 2 লাখ টকা একদম মজা লুকছৰ আছে A1 লুকছৰ আছে আগষ্ট 2023 মডেল ডিউক 250 আৰু এইখন আমি প্ৰাইস দেখিছোঁ 1,68,000 অনলি ডিউক 250 দেৰি নকৰিব ইমিডিয়েট আৰু Yahoo মোটৰছলৈ TVS এখন স্কুটি চাই ল'ব পাৰে এন্টৰ 2022 মডেল প্ৰাইস দেখিছোঁ 55,000 ত এন্টৰ পাই আছে ইমিডিয়েট আৰু Yahoo মোটৰছত 2022 মডেল হয় ৰেস XP এডিশনটো হয় ইমিডিয়েট আৰু Yahoo মোটৰছলৈ এবাৰ আপোনালোকে দেখাইছোঁ এখন হিমালয়ান চাই ল'ব পাৰে 2023 মডেল হয় নাম্বাৰ কৰিছোঁ S21 L7832 আৰু এইখন আমি প্ৰাইস দেখিছোঁ 1,55,000 অনলি 1,55,000 2023 মডেল হিমালয়ান নেক্সট দেখাইছোঁ 2022 মডেল হিমালয়ান মজা লুকছৰ আছে আৰু প্ৰাইস দেখিছোঁ 1,55,000 নেক্সট এখন দেখাবলৈ গৈছোঁ কম বাজেটত যদি হিমালয়ান ল'ম বুলি ভাবি আছে ইমিডিয়েট আৰু Yahoo মোটৰছলৈ মাত্ৰ 1 লাখ টকা দি আছোঁ হিমালয়ান S01DE 5285 অনলি 1 লাখ रुपीस হিমালয়ান নেক্সট দেখাইছোঁ হিমালয়ান স্ক্ৰেম এখন চাই ল'ব পাৰে মজা লুকছৰ আছে ভাল লুকছৰ আছে প্ৰাইস দেখিছোঁ 1,62,000 অনলি নেক্সট আৰু এখন দেখাইছোঁ হিমালয়ান মজা লুকছৰ আছে আৰু এইখন আমি স্ক্ৰেম হয় প্ৰাইস দেখিছোঁ 1,64,000 তো এবাৰ আপোনালোকে দেখাইছোঁ Harley-Davidson চাই ল'ব পাৰে 2024 মডেল হয় মজা লুকছৰ আছে প্ৰাইস দেখিছোঁ 2,20,000 2024 মডেল Harley-Davidson X440 এখন মেটিঅৰ চাই ল'ব পাৰে 2022 মডেল হয় প্ৰাইস দেখিছোঁ 1,52,000 নেক্সট আপোনালোকে দেখাইছোঁ আৰু এখন হান্টাৰ চাই ল'ব পাৰে ৰেড এণ্ড ব্লেক কালাৰ বহুত ধুনীয়া কণ্ডিশ্যন আছে 2023 মডেল হয় E20 মডেল হয় প্ৰাইস দেখিছোঁ 1,55,000 নেক্সট আৰু এখন দেখাইছোঁ হান্টাৰ FT সিৰিজৰ এইখনো ব্ৰেণ্ড নিউ কণ্ডিশ্যন আছে মজা লুকছৰ আছে প্ৰাইস দেখিছোঁ 1,55,000 তো এবাৰ দেখাইছোঁ 2019 মডেলৰ 180F এখনো প্ৰাইস দেখিছোঁ আমি 55,000 লগতে দেখাইছোঁ 2021 মডেল পালচাৰ 220 আৰু এইখন আমি প্ৰাইস দেখিছোঁ 68,000 ABS মডেল হয়
নেক্সট দেখাইছোঁ 2017 মডেলৰ এখন পালচাৰ 220 আৰু এইখন আমি প্ৰাইচ দেখিছোঁ 42,000 নেক্সট দেখাইছোঁ আৰু এখন 2020-21 মডেল পালচাৰ 220 আৰু এইখন আমি প্ৰাইচ দেখিছোঁ নাম্বাৰ কৰিছোঁ S07S7493 আৰু এইখন আমি প্ৰাইচ দেখিছোঁ 78,000 নেক্সট দেখাইছোঁ 2018 মডেল পালচাৰ 220 কম বাজেটত আছে ল'ম বুলি ভাবি আছে যদি আহিব পাৰে অনলি 52,000 52,000ত 18 মডেল পালচাৰ 220 নেক্সট দেখাইছোঁ 2000 BS4 মডেল পালচাৰ 220 আৰু এখন প্ৰাইচ দেখিছোঁ অনলি 44,000 নেক্সট দেখাইছোঁ আৰু এখন BS4 মডেল পালচাৰ 220 কালাৰ ভেৰাইটিজ পাই যাব আপোনালোকে কম বাজেটত আহি গৈছে প্ৰাইচ দেখিছোঁ 52,000 নেক্সট দেখাইছোঁ FM সিৰিজৰ পালচাৰ 220 লেটেষ্ট কালেকশ্যন হয় E20 মডেল হয় প্ৰাইচ দেখিছোঁ 1,02,000 অনলি 1,02,000 টকা নেক্সট দেখাইছোঁ পালচাৰ 220 আৰু এখন ভাল লুকছত আছে ব্লু কালাৰ ব্লেক ব্লু প্ৰাইচ দেখিছোঁ 75,000 নেক্সট দেখাইছোঁ আৰু এখন পালচাৰ 220 18 মডেল হয় প্ৰাইচ দেখিছোঁ 50,000 অনলি নেক্সট আৰু এখন দেখাইছোঁ কম বাজেটত পালচাৰ 220 চাই ল'ব পাৰে কম বাজেটত যদি পালচাৰ 220 বিচাৰিছে অনলি 45,000 নেক্সট আৰু এখন দেখাইছোঁ পালচাৰ 220 EB সিৰিজ 180F সৰি প্ৰাইচ দেখিছোঁ 53,000 নাম্বাৰ নোট কৰি লওক AS01 EB 2193 একদম মিনিমাম প্ৰাইজত আছে নেক্সট আৰু এখন দেখাইছোঁ 2019 মডেল 180F আৰু এইখন আমি প্ৰাইচ দেখিছোঁ 56,000 180F 220 গ্ৰাফিক্স লগোৱা আছে কিন্তু 180F হয় এখন তো এবাৰ দেখাইছোঁ আপোনালোকে এখন হোৱাইট কালাৰৰ হাণ্টাৰ আৰু এইখন আমি প্ৰাইচ দেখিছোঁ 1,38,000 তাৰ লগতে এখন আছে ব্লু এণ্ড হোৱাইট কালাৰৰ হাণ্টাৰ এইখনো বহুত ধুনীয়া কণ্ডিশ্যন আছে প্ৰাইচ দেখিছোঁ 1,42,000 তো এবাৰ দেখাইছোঁ এখন CB 350 RS FQ সিৰিজৰ আৰু এইখন আমি প্ৰাইচ দেখিছোঁ 1,58,000 লগতে আৰু এখন আছে CB 350 RS আৰু এইখন আমি প্ৰাইচ দেখিছোঁ 1,50,000 এইবাৰ দেখাইছোঁ এখন চাই ল'ব পাৰে ষ্টেণ্ডাৰ্ড মডেল আৰু এইখন আমি প্ৰাইচ দেখিছোঁ 1,15,000 এইবাৰ দেখাইছোঁ এখন টিপ টপ কণ্ডিশ্যনৰ ডমিনৰ চাই ল'ব পাৰে গ্ৰীণ কালাৰত আছে BS6 মডেল আছে মিনিমাম প্ৰাইচত আছে অনলি 1,25,000 দেৰি নকৰিব 1,25,000ত গ্ৰীণ কালাৰৰ ডমিনৰ দি আছোঁ অনলি Yahoo মটৰছে এখন ক্লাছিক 350 চাই ল'ব পাৰে BS4 মডেল আৰু এইখন আমি প্ৰাইচ দেখিছোঁ 80,000 অনলি 80,000 ক্লাছিক BS4 ইমিডিয়েট আহক Yahoo মটৰছলৈ আপোনালোকে এখন পালচাৰ 150 একদম কম বাজেটত নিয়ন মডেলৰ চাই ল'ব পাৰে নিউ লুকছটোত আছে প্ৰাইচ দেখিছোঁ অনলি 46,000 গাড়ী নাম্বাৰ কৰিছোঁ AS06Y0720 তো এবাৰ দেখাইছোঁ আপোনালোকে এখন ডমিনাৰ চাই ল'ব পাৰে 400cc বাইক হয় প্ৰাইচ দেখিছোঁ 1,15,000 অনলি 1,15,000 400cc ডমিনাৰ ক্লাছিক 350 চাই ল'ব পাৰে কম বাজেটত ল'ম বুলি ভাবিছে অনলি 70,000 তাৰ লগতে এখন আছে চাই লওক ষ্টেণ্ডাৰ্ড মডেল 2023 মডেলে মজা লুকছত আছে প্ৰাইচ দেখিছোঁ 1,25,000 জেড চাই ল'ব পাৰে কম বাজেটত আছে FZ ভাৰ্জন 1 আৰু এখন প্ৰাইচ দেখিছোঁ অনলি 25,000 এখন NS চাই ল'ব পাৰে NS160 একদম কম বাজেটত BS4 মডেলে প্ৰাইচ দেখিছোঁ অনলি 55,000 2018 মডেলৰ NS দি আছোঁ 55,000ত এখন গ্ৰাজিয়া চাই ল'ব পাৰে 2018 মডেল গ্ৰাজিয়া বহুত ধুনীয়া লুকছত আছে প্ৰাইচ দেখিছোঁ 38,000 মজা লুকছত আছে অনলি 38,000 গ্ৰাজিয়া এখন ডিঅ BS4 চাই ল'ব পাৰে ডিঅ BS4 ক্ৰেজ বহুতৰে আছে যদি ল'ম বুলি ভাবিছে আহিব পাৰে অনলি 40,000 ডিঅ BS4 আছে গোল্ডেন কালাৰৰ লুকছত আছে দেৰি নকৰিব ইমিডিয়েট আহক নেক্সট তাৰ লগতে আৰু এখন ডিঅ আছে চাই ল'ব পাৰে BS4 মডেল এখনো ভাল লুকছত আছে গ্ৰে কালাৰত আৰু এইখন আমি প্ৰাইচ দেখিছোঁ 41,000 নেক্সট আৰু এখন দেখাইছোঁ BS6 মডেল ডিঅ চাই ল'ব পাৰে গ্ৰে এণ্ড অৰেঞ্জ কম্বিনেশ্যন আছে আৰু এইখন আমি প্ৰাইচ দেখিছোঁ 36,000 অনলি মিনিমাম প্ৰাইচ দিছোঁ 36,000 তো আপোনালোকে যদি স্কুটি ল'ম বুলি ভাবি আছে আহিব পাৰে স্কুটি এণ্টৰকো আমাৰ ওচৰত বহুত কেইখন এভেইলেবল আছে সিৰিজৰ ডিঅ চাই ল'ব পাৰে FG সিৰিজৰ ডিঅ প্ৰাইচ দেখিছোঁ অনলি 52,000 ডিঅ দেখাইছোঁ BS6 মডেল আৰু এইখন আমি প্ৰাইচ দেখিছোঁ 50,000 অনলি দেখাইছোঁ আপোনালোকে ৰেজেড আৰ চাই ল'ব পাৰে পিছৰ লাইনত আছে আৰু এখনো আমি প্ৰাইচ দেখিছোঁ 33,000 তাৰ লগতে এখন আছে এক্টিভা চাই লওক এক্টিভা 3G DE 9425 আৰু এখন আমি প্ৰাইচ দেখিছোঁ অনলি 30,000 30,000 টকা